কৰি চলিলেও ভাল কাম আজি দেৱালীৰ কথা কিলে কিলে চাচি থৰা বৰষুণো দিবা দিছি কি হয় বা প্ৰভু দেৱালী বুলি বুলিবা নাই বাকী মানুহবিলাক চব ঘৰৰ আগে আগে কল পুলি পুতলিয়া আমাৰ চলি উঠে হোৱা নাই খালি মোবাইলটোৱে টিপি থাকে মোবাইলটো খাৱা ঘুমোৱা এই আৰু বাকী কাম নাই বাকী দেউতাকে কামগিলা কৰি থাকিব লাগে আপাতকৈ ঘৰচোন অ' আপা আপা কেঁচুৰা দেউতা এই বতাৰ দালো বেয়া এই দেউতা দালে এতিয়া মাতিব পাৰা নে যাওঁ ৰ কিবা এই চিপৰাং খান লৈ আছোন কলো পুলিটো পুতো আজি দেৱালীৰ কথা ঘুমে আছা তই নে মোবাইল টিপি আছা মই যাবা লাগলি বাছাটো ঠেং ফুৰা কৰিম এই কিলেকিডাল কথা হ'ল আপাতো অহাই নাই এতিয়া কেদি কি দেউতা হা কুটা মুখখন লৈ আছে তই আজি দেৱালী বুলি জানা না নাই খালি ঘুমে থাকা খাৱা আৰু ফুৰবে যাৱা হা যো কলো পুলি কিডাল পুতো যো দেখো চলি ঘৰ জন্মুখে কলো পুলি পুতছি থাকা মায়েকটো ধৰি যাই গৈছে মায়েকটো বাবে কুটিবা কাকুদে কাকো যায় নেদে তই গাতাটো শুন মই পিছফালৰ পৰা কলাডাল কাটি লৈ আহো দে আৰু কিলিয়া কিলিয়া তাত থৈ দিয়া ৰ তই বঢ়িয়াকৈ গাতাটো হাতি খুন্দি হা আহি আছো হা তই কলো পুলি এডাল কাটি লৈ আহো কামখিনি ভালকে কৰো ৰ তেতিয়া দেউতাক পইচা দিব গধূলি মনটো তোৰ আপাহঁতৰ লগত হেৰি কৰিব লাগিব ঢিলে মাৰিব লাগিব পইচা ল'ব লাগিব দেউতাৰ তাপাই সুন্দৰ গাতাটো গধূলক গেলি লাগিব পইচা চইচা হ'ল ৰ দেউতা অলপমান আছে দে খাম দে কলো পুলিটো কাটা হ'ল বজাৰো কৰা নাই এই গধূলা ছাতি কেইটা আনিব লাগিছিল আপাতো নাযায় ময়ে যাব লাগিব দেউতাকটো যাওঁচোন কলো পুলিটো আগে পুতি লওঁ তাৰপৰা ছাতি কেইটা লৈ আহিব লাগিব কলো পুলিটো আনিছোঁ ৰ চাচোন চিনে বাচাই চাইডটো বঢ়িয়াকৈ চাচি দিছোঁ মই কলো পুলিটো পুতো কোদাখন লৈ ৰ দেউতা যা কোদালখন লৈ বঢ়িয়াকৈ চাইডটো চাচি দি আৰু লিপিব লাগিছিল নহয় এখিনি পানী অলপ আৰু হেৰি লবি মাটি আৰু অলপমান লবি বঢ়িয়াকৈ লিপি দিব লাগিব চাইডটো চাচি দিব লাগিব না চাচি দিছোঁ বঢ়িয়াকৈ গোলকে দিম নে দেউতা গোলকে দি সানি জাগা এনেকৈ চাচি দি কলো পুলিটো পুতিব লাগিব না চাচি কেইটা দিব লাগিব দেউ দি ভালকৈ চাচি দি কৈছা দেখোন মানুহ ৰাতিপুৱা উঠি কামখিনি কৰিলি বোলে এতিয়া কেতিয়া কামখিনি কৰাই নাই তই মোবাইলটোৱে টিপি থাকা মই দেউতাৰ এতিয়া আকলা আকলা কৰি থাকিব লাগে দেউতা হৈছে কলো পুলিটো পুতি দিছো ৰচোন পুতি দিওঁ তই চাইডটো বঢ়িয়াকৈ মাটিখিনি দিবি বাৰু দেউ ৰ দি তুমি দিবা লাগিব কেতিয়া মাৰ্গে আছে কলো পুলিটো আগে পুতি লওঁ মাটি চাকি কেতিয়াও আনিব লাগিছিল বজাৰতো যাব লাগে দেউতা চাকি দি নহ'ব মোক হিলেও দিব লাগিব হিলে দিম ৰ বাচা গধূলাই আনি দিম ৰ তোক বজাৰত যাওঁ মই দেখালে গধূলা হিলেকেইটা আনি দিম ৰ আৰু হিলে মাৰবি হয় সাৱধানে মাৰবি চকু টকু জানো হিলে চিকি নপৰে দীপাৱলী হৈছে পোহৰৰ উৎসৱ চাকি দিব লাগে লাইট দিব লাগে ঐ দেউল তই কি হৈছি তই খালি কি হিলে মাৰোকৈ থাকা তই আমাৰ চলটোকো বেয়া কৰিলি তই হিলে মাৰি হ'লে হিলে চকুত পৰে কি হ'ব চাওঁ হিলে যা হিলে আনছি তোৰ কিছু আমাৰ চলিক লগ নধৰিবি যা দেউতা ইমুক নিয়াদে মোক লাগিব যা কালি দেখবা আছে কাইজাখান লগবা আছে তই দেউতা মোক লাগিব নহওক দিম দে বাচা দিম দে মোক লাগিব দিম ৰ মাইৰে তাত পইচা কেইটা আছে আনি খালে মই মহিলা বজাৰ চাকি কেইটাও আনিব লাগে আৰু হিলে কেইটাও আনিম হিলে দি পানী তেলো আনিব লাগিছিল অলপ আনিম ৰ বাচা মই হিলে আনিম ৰ কোন হিলে মাৰবি হয় জানো বেলেগ মানুহৰ গাই চাই নপৰে আৰু জানো কাৰো অনিষ্ট নহয় এনেকৈ চাই চিন্তি হিলে মাৰবি এতিয়া দীপাৱলী হৈছে পোহৰৰ উৎসৱ পোহৰ ছাতি আৰু এই লাইট এইগিলা দি আমি দীপাৱলী পালন কৰিব লাগে হিলে মাৰি বায়ু প্ৰদূষণ শব্দ প্ৰদূষণ কৰিব নালাগে আপোনালোকক কওঁ হিলে জানো সাৱধানে মাৰে জানো বেলেগৰ অনিষ্ট নহয় হিলে মাৰোঁতে জানো চকু টকু পৰিব পাৰে সকলোকে সৰু ল'ৰা ছোৱালীক হিলে মাৰিব নিদিব
আৰু আমাৰ চেনেলৰ পৰা এইটো আপোনালোকক সাৱধানতা জনাই থৈছোঁ। সকলোৱে জানো দীপাৱলী পোহৰৰ উৎসৱ ভালে ভালে উদযাপন কৰে। নমস্কাৰ।